এখন বিয়া, বিয়াখনৰ বাবে চলাইছে প্ৰস্তুতি, দৰাৰ যে কইনালৈ কিমান মৰম, কইনাৰ বাবে দৰাই কিনিছে বিধে বিধে সোণৰ আ অলংকাৰ, এপদ এপদকৈ গহনাবোৰ গোটাই দৰাই পাতিলে বিয়া। ইমানলৈকে সকলো ঠিকেই আছিল, কিন্তু ৰ'ব, ইয়াৰ মাজতে আছে এটা টুইষ্ট। দৰাচলতে এই যে যুৱকজন দেখিছে, তেওঁ এটা চোৰ। চুৰি কৰা সামগ্ৰী বেচি পোৱা টকাৰে পাতিলে বিয়া। কিন্তু দিন বেয়া আছিল বপুৰাৰ। কাৰ মাহ হালধিৰ গোন্ধ নৌযাওঁতেই হাতত লাগিল হেণ্ডকাফ। ঘটনাটো নগাঁৱৰ। এই যুৱকজনৰ নাম গুলজাৰ হুছেইন। গুলজাৰে আব্দুল ৰহিমৰ সৈতে লগ হৈ নগাঁৱৰ ইটাচালিৰ এজন লোকৰ ঘৰত চলাইছিল চুৰিকাণ্ড। তাৰপিছতে চুৰি কৰা সামগ্ৰী বিক্ৰী কৰি পোৱা টকাৰে গুলজাৰে পাতিলে বিয়া। কিন্তু দিন বেয়া আছিল গুলজাৰৰ। ইটাচালি আৰক্ষীয়ে আটক কৰিলে গুলজাৰ আৰু আব্দুলক। গুলজাৰ আৰু আব্দুলৰ পৰা আৰক্ষীয়ে লাভ কৰিছে বহু সোণৰ আ অলংকাৰৰ লগতে বহু মূল্যৱান সামগ্ৰী। বৰ্তমানো অধিক তথ্যৰ বাবে চোৰ দুটা সোধা পোছা অব্যাহত ৰাখিছে ইটাচালি আৰক্ষীয়ে। পইচা কিমান টকা লৈছে? পইচা পাই কি কৰিলে? বিয়া ক'ৰ পৰা কৰিছে? এতিয়া ঘৈণীয়েক ক'ত আছে? কি নাম তোৰ? নামটো কি? চুৰ কৰি পেলাই তই বিয়া পাতিছিলি? হা, কিমান টকা চুৰ কৰিছে? ক'ৰ পৰা চুৰ কৰিছে? কোন চাৰিআলি? চুৰ কৰা পইচা দি বিয়া পাতিছিলি? কৈ দে, যোৱা 12 তাৰিখে আমাৰ ইয়াত এটা কেছ ৰেজিষ্টাৰ হৈছিল, চুৰি কেছ। এই কোচৰটোৰ অনুসন্ধান কৰি পেলাই যোৱাকালি দুটা চোৰক কৰায়ত্ব কৰা হৈছে আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে সিহঁতৰ পৰা যথেষ্ট আ অলংকাৰ আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। আৰু আমি গম পাইছোঁ যে সিহঁতি ইতিমধ্যে বেলেগ বেলেগ জেগাতো চুৰি কৰিছে। তাৰপিছত সিহঁতক লগত লৈ অভিযান চলাই আমি যথেষ্ট সংখ্যক কাঁহৰ বাচন বৰ্তন ইত্যাদি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। এই সংক্ৰান্তত আমাৰ এতিয়াও এইটো অভিযান চলি আছে। আমি গম পাইছোঁ যে সিহঁতি এটা মানে চোৰৰ গেং হয়, বিভিন্ন জেগাত চুৰি কাৰ্য কৰিছে আৰু এই সংক্ৰান্তত আৰু কেইবাটাও চোৰক আমি মানে কৰায়ত্ব কৰিবৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত আছে। গুলজাৰ, এটা নাম হৈছে চোৰৰ গুলজাৰ হুছেইন আৰু এটা আব্দুল ৰহিম। এই দুইটা কাটিমাৰি ঘৰ, দুটা কাটিমাৰি ঘৰ। 3 লাখ টকা, প্ৰায় 3 লাখ টকা আমি নগদ ধন পাইছোঁ। আৰু আমাৰ জুৱেলাৰী মানে জুৱেলাৰী ভেলু মিলাই পেলাই আৰু মই 3 লাখ টকাৰ আমাৰ সামগ্ৰীৰ সৈতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। আৰু লগত কাঁহৰ বাচন বৰ্তনো প্ৰায় 50-60 হাজাৰ টকাৰ কাঁহৰ বাচন বৰ্তন উদ্ধাৰ কৰিব। সেইটো আমাৰ অনুসন্ধান চলি আছে। মানে সচৰাচৰ দেখা যায় যে আজিকালি এনেকুৱা বহুত অপৰাধৰ লগত ড্ৰাগছৰ মানে ড্ৰাগছ এডিক্ট বা এনেকুৱা ড্ৰাগছৰ ব্যৱসায় কৰা মানুহ জড়িত থাকে, সেইটো আমি অনুসন্ধান কৰি আছোঁ। নগাঁৱৰ পৰা বিজু গোহাঁই, ৰিপৰ্ট টাইম 8।